অমরপালি ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ পদ্মনাভে আহি অমৰপালিৰ হাতত ধৰিছিলে, তেতিয়া অমৰপালিৰ খং উঠিছিলে আৰু পদ্মনাভক খুব জোৰকৈ চৰ মাৰিছিলে। তেতিয়া পদ্মনাভ আৰু অমৰপালিৰ বান্ধৱীজনী আচৰিত হৈ চাই আছিলে। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ অমৰপালিক বান্ধৱীজনী কৈ আছে, তই কি সদায় এনেদৰে অবুজ হৈ থাকিম বুলি ভাবিছ নেকি, তেওঁতো তেওঁৰ ফুলবোৰ বুজিহে তোক নিবলৈ আহিছিল। তেতিয়া অমৰপালিয়ে মাত দিছে, ফুলবোৰ যদি বুজিছে তেতিয়াহ'লে কৰা ফুলবোৰৰ বাবে ক্ষমা কিয় বিচাৰিব নোৱাৰিলে বাৰু। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ নিহাৰিকাই পদ্মনাভৰ আগত কৈ আছে, তুমি কিয় এনেকুৱা, কামবোৰ ভাল কৰাৰ সলনি তুমি বেয়াহে কৰা যে। চ বন বান্ধৱীসকল, আজি নিশা 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অমৰপালি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।